এই ট্ৰেইনখন কলৈ যায় বাৰু? মই জনাত আমাৰ তিনিচুকীয়াৰ পৰা গুৱাহাটীলৈ, গুৱাহাটীৰ পৰা দিল্লীলৈ, তাৰপিছত দূৰৰ বেলেগ জেগাবিলাকলৈ যায়। মোৰো মন যায় কেতিয়াবা ময়ো গুচি যাম বহু দূৰলৈ, এটা বেলেগ জেগাত, য'ত মোক কোনেও চিনি নাপাব। জীৱনত যি ঘটি গ'ল, যিমানবিলাক ভুল কৰিলোঁ, চব মুচি দিম, আকৌ আৰম্ভ কৰিম এটা সুন্দৰ নিখুঁত জীৱন। শ্ৰদ্ধা জনাবলৈ, দুখ প্ৰকাশ কৰিবলৈ জুবিন পাগলে গান গাইছে, কান্দিছে, ৰাস্তাত বাগৰিছে, দুখত নিজে নিজে মৰি যাব বিচাৰিছে। যেনেকৈ পাৰে তেনেকৈ শ্ৰদ্ধা মৰম প্ৰকাশ কৰিছে। আমাৰ কোনো ভাষাই নাই, তথাপিও আহোম ষ্টুডিঅ'ৰ এই ভিডিঅ' যোগেদি বৰাক উপত্যকাৰ অসমীয়াৰ ফালৰ পৰা আমাৰ মৰমৰ কাকো খাতিৰ নকৰাজনলৈ এক আন্তৰিক শ্ৰদ্ধাঞ্জলি। দেখা কৰি মই এখেতৰ চৰণ চুইছিলোঁ, সেইটো মোৰ সৌভাগ্য। তেখেত য'তেই নাথাকক, তেখেতৰ আত্মা সদগতি হওক, মুক্তি হওক, চিৰশান্তি লাভ কৰক, তাৰে মংগল কামনা কৰিছোঁ আমি। শ্ৰীভূমি জিলাৰ বৰগুল বিলাইজান গাঁৱৰ ৰাইজে তেখেতৰ বিধেয়ী আত্মা সদগতি আৰু মুক্তিৰ কাৰণ, চিৰশান্তিৰ কাৰণে আমি তেখেতৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আত্মাৰ সদগতি কামনা কৰি এখেতৰ নাম গুণেৰে, এখেতৰ কণ্ঠৰ গানেৰে আমি মোহিত হৈ থাকিম বুলি ভাবিছোঁ আৰু থাকিবই। সেয়ে সকলোকে আজি আদৰকুনাবাসী ৰাইজে বা ডেকা সংঘই যিখিনি কৰিলে, যি উদ্যোগ লৈ যিখিনি কৰিলে, সকলো ডেকা সংঘৰ ল'ৰাসকলক মই ধন্যবাদ জনাইছোঁ। গুৱাহাটীত কোনোবাই যদি যোগদান কৰে শ্ৰদ্ধাঞ্জলিত, তো আমাৰ গাঁৱৰ যোনকেইজন ডেকা যোনে মানুহ যায় আৰু এখেতৰ মানে টেলিফোন নম্বৰ আৰু নামটো দিবৰ কাৰণে ইতিমধ্যে আজিয়ে কৈছে। আমি আজি শ্ৰীভূমি জিলাৰ সৰু এখন গাঁৱত, বৰগুল গাঁৱত, আমি আমাৰ হিয়াৰ মুঠো জুবিন গাৰ্গক আমি হেৰুৱালোঁ। গতিকে তাৰ বাবে আমি আজি গাঁৱৰ সকলো মানুহে জুবিন দা, তোমাৰ সুৰ আমাৰ নিশ্বাস, তোমাৰ গান আমাৰ জীৱনৰ স্পন্দন, তোমাৰ প্ৰতি মৰম আমাৰ জীৱনৰ শেষ পৰ্যন্ত ৰৈ যাব। জুবিন দা, আমাৰ মৰমৰ জুবিন দা। আজিৰ পৰা মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত। কেনেকে গুচি গেলি মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ, গানৰ সুৰে পৃথিৱী জোৰাব বিচাৰোঁ, ৰাতিপুৱাৰ শীতল বতাহত মোৰ সুৰেৰে হৃদয় চুব বিচাৰোঁ, বৰ অসমৰ একতা বিচাৰোঁ। মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ।
বিদ্ৰোহৰ মূৰে অসমীয়াৰ কথা ক'ব বিচাৰোঁ গছৰ লগত প্ৰেম কৰিব বিচাৰোঁ নিজৰ সম্পত্তি বেলেগক দিব বিচাৰোঁ মই পাগলা হয় পাগলা মই জুবিন গাৰ্গ হ'ব বিচাৰোঁ আৰু যদি কোনোবাই মোৰ বিষয়ে কিবা বেয়াকৈ কৈ গ'ল তেনেহ'লে ঘেণ্টা মই কাকো খাতিৰ নকৰোঁ